কিভাবে আহি গ'ল ভাল খবৰ অসমত আৰম্ভ হ'ল ডিজিটেল হেল্থ আইডিৰ কাম অসমৰ সকলো মানুহে বনাব লাগিব ডিজিটেল হেল্থ আইডি কাৰ্ড আপোনালোকে যদি বনাব বিচাৰে তেন্তে আপোনালোকৰ হাতত থকা মোবাইল ফোনটো দিয়ে অনলাইনত আবেদন কৰি বনাই ল'ব পাৰে ডিজিটেল হেল্থ আইডি কাৰ্ড তো আপোনালোকে যদি হেল্থ আইডি কাৰ্ড কেনেকৈ বনাই শিকিব বিচাৰে তেন্তে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব আৰু মোৰ চেনেলত নতুন হ'লে এনেকুৱা নতুন ভিডিঅ' সকলোতকৈ আগত পাবলৈ প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব তো বলক ভিডিঅ'টো আৰম্ভ কৰি এতিয়া আমি চাই লওঁ যে হেল্থ আইডি কাৰ্ড মোবাইলত কেনেকৈ বনাব লাগিব তো অসমৰ যিসকল মানুহৰ আধাৰ কাৰ্ড আছে সৰু ডাঙৰ সকলো মানুহেই কিন্তু এই হেল্থ আইডি কাৰ্ডখন বনাব লাগিব তো আপোনালোকক দেখুৱাই আছো মোবাইলত কেনেকৈ অনলাইনত এপ্লিকেশ্যন কৰিব আপোনালোকে আপোনালোকৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰটো প্ৰথমে ওপেন কৰি ল'ব ওপেন কৰি লোৱাৰ পিছত ইয়াতে সাৰ্চ কৰিব ইয়াতে প্ৰথমে লিখিব হেল্থ আইডি লিখি আপোনালোকে সাৰ্চ কৰি দিব তো মই হেল্থ আইডি লিখি সাৰ্চ কৰি দিলো সাৰ্চ কৰি দিয়াৰ পিছত এনেকুৱা ইন্টাৰফেস আহিব অহাৰ পিছত অলপ তলত লিখা চাব পাৰিব হেল্থ আইডি আয়ুষ্মান ভাৰত ডিজিটেল মিছন হেল্থ আইডি আয়ুষ্মান ভাৰত ডিজিটেল মিছন যে লিখা আছে ইয়াতে ক্লিক কৰি দিলে ন্যাশনাল হেল্থ অথৰিটিৰ অফিচিয়েল ওয়েবসাইটটো এনেকুৱাকৈ ওপেন হ'ব ওপেন হোৱাৰ পিছত অকমান স্ক্ৰল ডাউন কৰি তলত আহিব তলত আহিলে লিখা চাব পাৰিব ক্ৰিয়েট আভা নাম্বাৰ যে লিখা আছে ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ পিছত এনেকুৱা ইন্টাৰফেস আহিব অহাৰ পিছত স্ক্ৰল ডাউন কৰি তলত গলে দুটা অপচন চাব পাৰিব ইউজিং আধাৰ ইউজিং ড্ৰাইভিং লাইসেন্স তে ইয়াতে মই ইউজিং আধাৰ যে লিখা আছে আধাৰ অপচনত ক্লিক কৰি দিম আপোনালোকে বিচাৰিলে ইউজিং ড্ৰাইভিং লাইসেন্স অপচনত ক্লিক কৰি ড্ৰাইভিং লাইসেন্স নাম্বাৰটো দি বনাই ল'ব পাৰে তো আপোনালোকে তাৰ পিছত স্ক্ৰল ডাউন কৰি তলত আহি নেক্সট অপচনত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত এনেকুৱা ইন্টাৰফেস আহিলে স্ক্ৰল ডাউন কৰি তলত আহি লিখা চাব পাৰিব ইয়াতে আধাৰ নাম্বাৰ যে লিখা আছে এইটো অপচনত আপোনালোকে আধাৰ কাৰ্ডৰ নাম্বাৰটো বহাই স্ক্ৰল ডাউন কৰি অকমান তলত আহিলে আই এগ্ৰি বুলি এটা অপচন পাব ইয়াতে টিক মাৰ্ক দিব লাগিব টিক মাৰ্ক দিয়াৰ পিছত আই এম নট এ ৰবট যে লিখা আছে ইয়াতে আকৌ টিক দি নেক্সট অপচনত ক্লিক কৰি দিব নেক্সট অপচনত ক্লিক কৰাৰ পিছত আপোনালোকৰ মোবাইল নম্বৰত এটা ওটিপি আহিব ওটিপিটো অহাৰ পিছত ওটিপি কেইটা এন্টাৰ ওটিপি যে লিখা আছে এইটো ঘৰত বহাই তলত ৰাইট সাইডে নেক্সট যে লিখা আছে নেক্সট অপচনত ক্লিক কৰি দিব নেক্সট অপচনত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব আধাৰ কাৰ্ডৰ গোটেইখিনি তথ্য ইয়াতে পাই যাব আপোনালোকৰ নেম ডেট অফ বাৰ্থ জেন্ডাৰ এড্ৰেছ গোটেইখিনি পাই যাব পোৱাৰ পিছত আপোনালোকে তলত ৰাইট সাইডে নেক্সট যে লিখা আছে নেক্সট অপচনত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত এনেকুৱা ইন্টাৰফেস আহিব ইয়াতে লিখা চাব পাৰিব এন্টাৰ ইওৰ মোবাইল নাম্বাৰ ইয়াতে আপোনালোকৰ নিজৰ মোবাইল নাম্বাৰটো বহাই ৰাইট সাইডে নেক্সট যে লিখা আছে এইটো অপচনত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত এনেকুৱা ইন্টাৰফেস আহিলে আপোনালোকে ইমেইল দি ভেৰিফাই কৰি ল'ব পাৰে অন্যথা স্কিপ ফৰ নাও যে লিখা আছে এইটো অপচনত ক্লিক কৰি দিব এইটো অপচনত ক্লিক কৰাৰ পিছত এনেকুৱা ইন্টাৰফেস আহিব অহাৰ পিছত তলত লিখা চাব পাৰিব লিংক আভা এড্ৰেছ যে লিখা আছে এইটো অপচনত ক্লিক কৰি দিব লাগিব এইটো অপচনত ক্লিক কৰাৰ পিছত এনেকুৱা ইন্টাৰফেস আহিলে ইয়েস আৰু নো দুটা অপচন পাব ইয়াৰ মাজৰ পৰা নো অপচনত ক্লিক কৰি তাৰ তলত যে লিখা আছে সাইন আপ ফৰ আভা এড্ৰেছ ইয়াতে আপোনালোকৰ ক্লিক কৰি দিব লাগিব ইয়াতে ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা ইন্টাৰফেস আহিলে স্ক্ৰল ডাউন কৰি অকমান তলত যাব লাগিব স্ক্ৰল ডাউন কৰি অকমান তলত গলে লিখা চাব পাৰিব ক্ৰিয়েট ইওৰ ইজি টু ৰিমাইন্ডাৰ আভা এড্ৰেছ তাৰ তলত লিখা চাব পাৰিব আভা এড্ৰেছ ইয়াতে আপোনালোকে যিকোনো এটা এড্ৰেছ দিব লাগিব তলত অটোমেটিকলি সাজেষ্ট কৰিব ইয়াৰ মাজৰ পৰা যিকোনো এটা এড্ৰেছ আপোনালোকে লৈ ল'ব পাৰিব তলত সাজেষ্ট কৰা এড্ৰেছৰ ওপৰত আপোনালোকে যিকোনো এটাৰ ওপৰত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ক্ৰিয়েট এণ্ড লিংক যে লিখা আছে তলত এইটো অপচনত ক্লিক কৰি দিব এইটো অপচনত ক্লিক কৰাৰ পিছত এনেকুৱা ইন্টাৰফেস আহিব কংগ্ৰাচুলেশ্যন বুলি লিখা আহিলে তলত যে লিখা চাব পাৰিব গো বেক টু ইওৰ আভা নাম্বাৰ একাউণ্ট ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰি দিলে এনেকুৱা ইন্টাৰফেস আহিব এতিয়া আপোনালোকৰ হেল্থ আইডি কাৰ্ডটো লগইন কৰিব লাগিব ইয়াৰ কাৰণে লগইন ইউজিং যে লিখা আছে প্ৰথমে লিখা চাব পাৰিব মোবাইল নাম্বাৰ ইয়াতে ক্লিক কৰি দিলে এনেকুৱা ইন্টাৰফেস আহিব তলত আহি মোবাইল নাম্বাৰটো বহাই দিব বহাই দিয়াৰ পিছত আই এম নট এ ৰবট যে লিখা আছে ইয়াতে টিক মাৰ্ক দিব লাগিব ইয়াতে টিক মাৰ্ক দিয়াৰ পিছত তলত ৰাইট সাইডে কন্টিনিউ যে লিখা আছে কন্টিনিউ অপচনত ক্লিক কৰি দিব কন্টিনিউ অপচনত ক্লিক কৰি দিলে আপোনালোকৰ মোবাইল নম্বৰত এটা ওটিপি আহিব ওটিপিটো ওটিপিৰ ঘৰত বহাই কন্টিনিউ অপচনত আকৌ ক্লিক কৰি দিব কন্টিনিউ অপচনত আকৌ যেতিয়া ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকৰ মোবাইল নম্বৰৰ লগত যাৰ নাম লিংক আছে গোটেই কেইজন মানুহৰ নাম ইয়াতে আহি যাব
অহাৰ পিছত যিখন মানুহৰ কাৰ্ড নতুনকৈ বনাইছে সেই মানুহটোৰ নামৰ তলত লিখা চাব পাৰিব আভা নাম্বাৰ। আভা নাম্বাৰ যে লিখা আছে এইটো অপশ্যনত আপোনালোকৰ ক্লিক কৰি দিব লাগিব। এইটো অপশ্যনত ক্লিক কৰি দিলে এনেকুৱা ইণ্টাৰফেচ আহিব। অহাৰ পিছত স্ক্ৰল ডাউন কৰি অকণমান তলত আহিলে আপোনালোকৰ হেল্থ আই ডি কাৰ্ডটো এনেকুৱাকৈ চাব পাৰিব। তো হেল্থ আই ডি কাৰ্ডটো ডাউনলোড কৰাৰ কাৰণে হেল্থ আই ডি কাৰ্ডৰ তলত লিখা চাব পাৰিব ডাউনলোড যে লিখা আছে এইটো অপশ্যনত আপোনালোকে ক্লিক কৰি দিব। এইটো অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ মোবাইলত এনেকুৱাকৈ হেল্থ আই ডি কাৰ্ডটো ডাউনলোড হৈ যাব। তো মই যেনেকুৱাকৈ দেখুৱালোঁ ঠিক তেনেকুৱাকৈ আপোনালোকে নিজৰ মোবাইল দি ডিজিটেল হেল্থ আই ডি কাৰ্ডটো এনেকুৱাকৈ বনাই ল'ব। তো আজি ইমানেই। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব।